শিক্ষা জীবনৰ প্ৰয়োজনীয় সার্টিফিকেট এতিয়াৰে পৰা লৈ ফুৰিব নালাগে হাতৰ মুঠিতে থাকিব সকলো প্ৰয়োজনীয় নথি প্ৰয়োজন হলে ডিজি লকাৰৰ পৰা উলিয়াই লব পাৰিব আপুনি নথিপত্ৰসমূহ সকলো ব্যক্তিৰে পঢ়া জীৱনৰ নথিপত্ৰ সকলো সময়তে অতি লাগতিয়াল উচ্চ শিক্ষা গ্ৰহণ কৰাৰ পাছত সংৰক্ষণৰ অভাৱত কেতিয়াবা নষ্ট হৈ যায় অতি প্ৰয়োজনীয় নথি যাৰ ফলত সেইসমূহ নথি পুনৰ লাভ কৰিবৰ বাবে বাট কৰি বাব লগা হয় সেবা অথবা কাউন্সিললৈ কিন্তু এতিয়াৰে পৰা আৰু চিন্তা নাই কিয়নো কেন্দ্ৰীয় চৰকাৰে প্ৰৱৰ্তন কৰিছে সমৰ্থ ই নামেৰে এটা শিক্ষামূলক পৰ্টেল এই পৰ্টেল ব্যৱহাৰ কৰিছে ৰাজ্যৰ শিক্ষা বিভাগে এই পৰ্টেলতে উপলব্ধ আছে ডিজি লকাৰ নামৰ এটা ব্যৱস্থা জি ব্যৱস্থাত সংৰক্ষণ থাকিব আপোনাৰ প্ৰয়োজনীয় চাৰ্টিফিকেট মাৰ্কশ্বীট আপোনাক যেতিয়াই য'ত প্ৰয়োজন হ'ব তাতে নিৰ্ধাৰিত পঞ্জীয়ন নাম্বাৰ আৰু পাছৱৰ্ড দি উলিয়াই ল'ব পাৰিব আপোনাৰ প্ৰয়োজনীয় নথি বহুতেই এই বিষয়ে জ্ঞাত নহয় যদিও ডিজি লকাৰৰ এই সুবিধা লাভৰ কথা ক'লে শিক্ষামন্ত্ৰী ডাক্তৰ ৰণুজ পেগুৱে কাগজৰ চাৰ্টিফিকেট দিয়াৰ দিন গ'ল মাৰ্কশ্বীট পৰ্টেলত আপলোড হ'ব মাৰ্কছ পৰ্টেলত আপলোড হ'ব মাৰ্কশ্বীট অট' জেনেৰেট হ'ব মাৰ্কশ্বীট অট'মেটিকেলি ডিজি লকাৰলৈ ট্ৰান্সফাৰ হ'ব ছাত্ৰ ছাত্ৰীয়ে পৃথিৱীৰ য'তেই নাথাকক কিয় তেওঁ ডিজি লকাৰৰ পৰা মাৰ্কশ্বীটখন পাছ চাৰ্টিফিকেটখন তেওঁ ডাউনলোড কৰি ল'ব তেওঁৰ নিজস্ব একাউণ্টৰ পৰা আৰু সি সঞ্চিত হৈ থাকিব সেইখন হেৰাই যোৱাৰ পানীত তিতাৰ কোনো সম্ভাৱনা নাথাকে ইতিমধ্যে এই ডিজি লকাৰৰ সুবিধা গ্ৰহণ কৰি অসম উচ্চতৰ মাধ্যমিক শিক্ষা সংসদে নিৰ্দিষ্ট এপত আপলোড কৰিছে 2019 বৰ্ষৰ পৰা 2024 বৰ্ষৰ সকলো চাৰ্টিফিকেট একেদৰে 2016ৰ পৰা 2024 বৰ্ষৰ সকলো নথিপত্ৰ অসমত শিক্ষা ব্যৱস্থাটোকে বৰ্তমান ডিজিটেলাইজ কৰাৰ প্ৰচেষ্টা অব্যাহত ৰাখিছে নামভৰ্তিৰ প্ৰক্ৰিয়াৰ পৰা আৰম্ভ কৰি সকলো কাম সম্পাদন কৰিছে এই পৰ্টেলৰ জৰিয়তে কেমেৰাত প্ৰভাস সিঙৰ সহযোগত হীৰক জ্যোতি মালাকাৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট শিক্ষা জীৱনৰ প্ৰয়োজনীয় চাৰ্টিফিকেট এতিয়াৰে পৰা লৈ ফুৰিব নালাগে হাতৰ মুঠিতে থাকিব সকলো প্ৰয়োজনীয় নথি প্ৰয়োজন হলে ডিজি লকাৰৰ পৰা উলিয়াই ল'ব পাৰিব আপুনি নথিপত্ৰসমূহ সকলো ব্যক্তিৰে পঢ়া জীৱনৰ নথিপত্ৰ সকলো সময়তে অতি লাগতিয়াল উচ্চ শিক্ষা গ্ৰহণ কৰাৰ পাছত সংৰক্ষণৰ অভাৱত কেতিয়াবা নষ্ট হৈ যায় অতি প্ৰয়োজনীয় নথি যাৰ ফলত সেইসমূহ নথি পুনৰ লাভ কৰিবৰ বাবে বাট কৰি বাব লগা হয় সেবা অথবা কাউন্সিললৈ কিন্তু এতিয়াৰে পৰা আৰু চিন্তা নাই কিয়নো কেন্দ্ৰীয় চৰকাৰে প্ৰৱৰ্তন কৰিছে সমৰ্থ ই নামেৰে এটা শিক্ষামূলক পৰ্টেল এই পৰ্টেল ব্যৱহাৰ কৰিছে ৰাজ্যৰ শিক্ষা বিভাগে এই পৰ্টেলতে উপলব্ধ আছে ডিজি লকাৰ নামৰ এটা ব্যৱস্থা জি ব্যৱস্থাত সংৰক্ষণ থাকিব আপোনাৰ প্ৰয়োজনীয় চাৰ্টিফিকেট মাৰ্কশ্বীট আপোনাক যেতিয়াই য'ত প্ৰয়োজন হ'ব তাতে নিৰ্ধাৰিত পঞ্জীয়ন নাম্বাৰ আৰু পাছৱৰ্ড দি উলিয়াই ল'ব পাৰিব আপোনাৰ প্ৰয়োজনীয় নথি বহুতেই এই বিষয়ে জ্ঞাত নহয় যদিও ডিজি লকাৰৰ এই সুবিধা লাভৰ কথা ক'লে শিক্ষামন্ত্ৰী ডাক্তৰ ৰণুজ পেগুৱে কাগজৰ চাৰ্টিফিকেট দিয়াৰ দিন গ'ল মাৰ্কশ্বীট পৰ্টেলত আপলোড হ'ব মাৰ্কছ পৰ্টেলত আপলোড হ'ব মাৰ্কশ্বীট অট' জেনেৰেট হ'ব মাৰ্কশ্বীট অট'মেটিকেলি ডিজি লকাৰলৈ ট্ৰান্সফাৰ হ'ব ছাত্ৰ ছাত্ৰীয়ে পৃথিৱীৰ য'তেই নাথাকক কিয় তেওঁ ডিজি লকাৰৰ পৰা মাৰ্কশ্বীটখন পাছ চাৰ্টিফিকেটখন তেওঁ ডাউনলোড কৰি ল'ব তেওঁৰ নিজস্ব একাউণ্টৰ পৰা আৰু সি সঞ্চিত হৈ থাকিব সেইখন হেৰাই যোৱাৰ পানীত তিতাৰ কোনো সম্ভাৱনা নাথাকে ইতিমধ্যে এই ডিজি লকাৰৰ সুবিধা গ্ৰহণ কৰি অসম উচ্চতৰ মাধ্যমিক শিক্ষা সংসদে নিৰ্দিষ্ট এপত আপলোড কৰিছে 2019 বৰ্ষৰ পৰা 2024 বৰ্ষৰ সকলো চাৰ্টিফিকেট
একেদৰেই 2016ৰ পৰা 2024 বৰ্ষৰ সকলো নথিপত্ৰ অসমত শিক্ষা ব্যৱস্থাটোকে বৰ্তমান ডিজিটেলাইজ কৰাৰ প্ৰচেষ্টা অব্যাহত ৰাখিছে। নামভৰ্তিৰ প্ৰক্ৰিয়াৰ পৰা আৰম্ভ কৰি সকলো কাম সম্পাদন কৰিছে এই পৰ্টেলৰ জৰিয়তে। কেমেৰাত প্ৰভাস সিঙৰ সহযোগত হীৰকজ্যোতি মালাকাৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট।